Hello students, welcome to X School. আশা কৰো তোমালোক আটাই ভালে আছা লগতে নিজৰ স্বাস্থ্য পাতিৰ যত্ন লৈ আছা I am your Kasturika Ma'am and I will be teaching you English for both 9 and 10 standard. আজি এটি বিশেষ এটি চ্যাপ্টাৰ লৈ চ্যাপ্টাৰ ঠিক নহয় আসলে বিশেষ এটি টপিক লৈ আসলে মই তোমালোকৰ সন্মুখত আহি আজি উপস্থিত হৈছো যেহেতু এই টপিকটো আসলে প্ৰায়ে কি হয় তোমালোকৰ পৰীক্ষা বিলাকত এতিয়া আসলে এই নতুন প্যাটাৰ্নৰ যোগেদি যেহেতু নতুন মানে প্যাটাৰ্নটো হতে তোমালোকে অৱগত হৈছা ইতিমধ্যে নহয় জানো গতিকে এই মানে কি হয় যিমানখিনি সদ্যহতে হৈ যোৱা তোমালোকৰ সমহীয়া পৰীক্ষাটো আহিছে পেপাৰখন তোমালোকে যদি চেক কৰিছা Assertion and Reason এই টপিকটো আহিছে লগতে স্টেটমেন্ট ওয়াইজ কিছুমান কোৱেশ্চনছ আহা হৈছে এটো নতুন প্যাটাৰ্নৰ মতে তেনেকুৱা হয় আসলে ঠিক হয়নে ওকে এতিয়া সোৱা যে কি হয় আৰু এই Assertion and Reasonৰ কনসেপ্টটো আসলে তোমালোকক এই টপিকটো কিয় দিয়া হৈছে জানানে কিয় দিয়া হৈছে তোমালোকে গম পোৱা দে বহুতে ভাবে যে এটোনো কি হয় অলপ মানে প্ৰায় খুগুজা থকা দেখিবলৈ পোৱা যায় মোৰ ৰিসেন্টলি কি হয় ষ্টুডেন্টৰ পৰা এখিনি ছাত্ৰ-ছাত্ৰী সকলৰ পৰা এটো কোৱেৰি আহিছে যে Assertion and Reasonৰ বস্তুটো কি অলপমান ভালদৰে বুজাই দিব লাগে হয়নে তেওঁলোকৰ হেনু অলপমান খেলিমেলি হৈ আছে ভালদৰে বুজি পোৱা নাই হয়নে যে কি হয় আসলে টপিকটো আসলে কি হয় টপিকটোৰ বিষয়ে সবিশেষ জ্ঞান নথকাৰ বাবে আসলে তেনেকুৱা হৈছে বুলি মই ভাবিছো যদি Assertion and Reason আসলে কি হয় সেই সন্দৰ্ভত যদি আমাৰ প্ৰকৃত জ্ঞান থাকে আৰু কনসেপ্টটো ক্লিয়াৰ হৈ যায় ডেফিনেটলি Assertion and Reason আৰু ষ্টেটমেন্টৰ কোৱেশ্চনছ বিলাক তোমালোকে অনায়াসে কৰিব পাৰিবা চিন্তাৰ কোনো কাৰণ নাই এই হুকুজাবোৰ দূৰ কৰিবলৈ আসলে মই সন্মুখত তোমালোকৰ সন্মুখত আহি আজি উপস্থিত হৈছো যাতে আজিৰ পৰা সম্পূৰ্ণ তোমালোকৰ কি হয় কনসেপ্টটো কি হয় ক্লিয়াৰ হৈ যায় কাৰণ এক্স স্কুলৰটো মূল মন্ত্ৰই হৈছে নহয় জানো যে এতিয়া হ'ব কনসেপ্ট ক্লিয়াৰ ৰাইট সেইবাবে একদম চাই থাকা ভিডিওটো শেষৰ পৰা আদিৰ পৰা অন্তলৈ ধুনীয়াকৈ চাই থাকা আজি Assertion Reasonৰ ষ্টেটমেন্ট ওয়াইজ কোৱেশ্চনছ বিলাক তোমালোকে কি দৰে কৰিব পাৰিবা সেই বিষয়ে আমি আলোচনা কৰিম ফৰমেট কেনেকুৱা হ'ব আসলে সেইখিনিও বুজিব পাৰিবা আজিৰ ক্লাছটোৰ যোগেদি তাৰ লগতে এই Assertion and Reasonৰ পাৰ্টটো তোমালোকক দিয়াৰ মূল কাৰণ কি হৈছে জানানে এতিয়া হয়তো তোমালোকে ইয়াৰ প্ৰয়োজনীয়তাসমূহ উপলব্ধি কৰিব পৰা নাই ভৱিষ্যতে যেতিয়া তোমালোকে কি হৈছে জানানে যেতিয়া প্ৰশাসনিক বহুতো কিছুমান পৰীক্ষাত উত্তীৰ্ণ হ'বৰ বাবে মানে কি হয় সেই পৰীক্ষাসমূহত গৈ বহিবাগৈ নহয় জানো সেই পৰীক্ষাসমূহত অৱতীৰ্ণ হ'বা তেতিয়া এই Assertion Reasonৰ টপিক বিলাক তোমালোকৰ আহিব বুজি পাইছানে এই Assertion and Reasonৰ এই টপিক বিলাক তোমালোকৰ আহিব গতিকে আজিৰ এই ভিডিওটো ধুনীয়াকৈ চাই লোৱা বুজি পাবা তোমালোকৰ এবাৰে পৰীক্ষাত বহুখিনি প্ৰশ্ন আহিছে তোমালোকৰ পাঠৰ ভিতৰৰ পৰা তাতে Assertion Reasonৰ লগতে ষ্টেটমেন্টৰ কোৱেশ্চনছ কিছুমান মই লৈ আনিছো তাৰ পৰা আসলে তোমালোকৰ সম্পূৰ্ণ আইডিয়া হৈ যাব যে এই এনেকুৱা ধৰণৰ টপিকবোৰ Assertion Reason সলভ কৰা ট্ৰিক্স নো কি সেই ট্ৰিক্সখিনি আজি শিকিবা লগতে ক্লিয়াৰ হ'ব কনসেপ্ট সম্পূৰ্ণৰূপে ক্লিয়াৰ হ'ব ওকে তেনেহলে বিশেষ পলম নকৰি আজি আমাৰ ক্লাছটো আৰম্ভ কৰিছো মই কমেন্টখিনি অলপমান চাই দিছো প্ৰীতমে দিছে হাই মেম মই আপোনাক দেখা পাইছো হয় ওকে ঠিক আছে ক্লাস বিলাক ভালদৰে চাই যাও কাটাই ওকে একো শুনা পোৱা নাই সাউন্ডটো আহি থাকা নাই নেকি বাৰু বিশেষ পলম নকৰি আজি আমাৰ ক্লাছ সাউন্ডটো হসাকে আহা নাই নেকি বাৰু এতিয়া শুনা পাইছে নে শুনা পাইছে যদি কমেন্ট কৰি কব ঠিক আছে শুনা পাইছে যদি কমেন্ট কৰি পাব ওকে ঠিক আছে বাৰু অলৰাইট যদি এতিয়া সাউন্ডটো আহি আছে এম আই অডিবল টু ইউ আশা কৰিছো এতিয়া আপোনালোকে শুনা পাইছে ওকে ঠিক আছে মই আৰম্ভ কৰিছো এতিয়া চাওক ফৰমেটটো কি হয় দুটা ষ্টেটমেন্ট আপোনালোকক দিব Assertion থাকিব a statement that may be true or false সঁচাও হ'ব পাৰে সঁচা হ'ব পাৰে অথবা কি হ'ব পাৰে মিছাও হ'ব পাৰে কিবা এটা কথা যেতিয়া মই কম যে আজি মই ভাত খালো হয়নে সেই বস্তুটো এটা সঁচা আজি মই মাছেদি ভাত খালো তাৰ পিছতে দেখিব যে আজি ভাত খালে আজি এটো ষ্টেটমেন্ট ওয়াইজ তেনেকুৱা আজি মাছেদি ভাত খালে দুইটাও কাৰেক্ট তেনেকুৱা ধৰণৰ হয় দুইটা ৰিজনটো কাৰেক্ট হয় তেনেকুৱা ধৰণৰ কথা কিন্তু আজি মই দুপৰীয়া ভাত খোৱা নাই সেই বস্তুটো দি দিব আজি মই ভাত খালো ভাত খোৱা নাই এই দুইটা সম্পূৰ্ণ মানে বৈসাদৃশ্য থকা দুটা বাক্য নহয় জানো এই বস্তুটোৱে বুজি ল'ব লাগিব কথাষাৰ কি কৈছে তাৰ পিছত লগত কিবা এড অন কৰি কৈছে নেকি সেইখিনি কথাই আমি আসলতে বুজিব লাগিব ওকে ঠিক আছে সাউন্ড ঠিকে আছে খবৰ ভাল নহয় মেম খবৰ কিয় ভাল নহয় খবৰ ভালে ৰাখিব লাগিব
ঠিক আছে নিজক নিজে ভালে ৰাখিব লাগিব হয়নে ওকে এ ষ্টেটমেন্ট দ্যাট মে বি ট্ৰু অৰ ফলছ হসাও হ'ব পাৰে মিছাও হ'ব পাৰে ৰিজনটো হৈছে ইয়াৰ কাৰণ এটা থাকিব এ ষ্টেটমেন্ট দ্যাট এক্সপ্লেইনছ দ্য এছাৰচন এই ৰিজনটোৱে যোনটো তোমালোকে এছাৰচন পাবা এই ৰিজন পাৰ্টটোৱে কি কৰিব জানানে ৰিজন পাৰ্টটোৱে কি হয় এই এছাৰচনৰ বিষয়ে তোমালোকক ইন ডিটেইলত বুজাব সবিশেষ অলপমান এটা তাত এক্সপ্লেনেশ্যন এটা দিয়া থাকিব এই এছাৰচনৰ ৰিজনত ৰিজনটোৱে এই এছাৰচনৰ বিষয়ে অলপমান ক'ব এক্সপ্লেইন কৰিব এইটো কি হৈছে ইয়াৰ বিষয়ে অলপমান সবিশেষ মানে বৰ্ণাই পেলাই ক'ব দ্যাট ইজ ৰিজন এছাৰচন এণ্ড ৰিজন এই দুটা বস্তু আগতে বুজি লোৱা ঠিক আছে ওকে এলিনা দাসে দিছে হেল্ল' মেম ওকে খবৰ ভাল নহয় খবৰ ভাল কৰিব লাগিব বুলি মই কৈছোঁ ৰাখি ৰাণীয়ে দিছে চাউণ্ড ঠিক আছে ওকে থেংক ইউ ধন্যবাদ জনোৱাৰ বাবে সকলোৱে শুনা পালে মোৰো ভাল লাগিব নহয় জানো কিবা যদি বিজুতি ঘটে ডেফিনেটলি আপোনালোকে ক'ব লাগিব নহয় জানো ওকে দেন ইউ উইল হেভ টু চুজ দ্য কাৰেক্ট অপশ্যন ফ্ৰম দ্য গিভেন চইচেছ আৰু এই দুটাৰ ভিতৰত কি হয় এই যোনটো শুদ্ধ উত্তৰ হয় সেই শুদ্ধ উত্তৰটো আমি আচলতে কি কৰিব লাগিব বাছি উলিয়াব লাগিব শুদ্ধ উত্তৰটো কি কৰি লাগিব বাছি উলিয়াব লাগিব আকৌ কৈছোঁ এছাৰচন এটা ষ্টেটমেণ্ট থাকিব পাৰিব যিটো সঁচাও হ'ব পাৰে মিছাও হ'ব পাৰে ৰিজনটোৱে সেই এছাৰচন সঁচা বা মিছা যিয়ে নহওক কিয় এই বিষয়ে অলপমান সবিশেষ জনাব ৰিজনৰ কাৰণে এছাৰচনৰ কথা অলপমান সবিশেষ জনোৱা থাকিব এই ৰিজনত এছাৰচন এণ্ড ৰিজন ওকে Assertion and reason. Next page লৈ গৈছো এখিনলৈকে ক্লিয়াৰ হৈছে এক্সাম্পল এটা দিছো মই এটা উদাহৰণ দিছো এক্সাম্পল দিলে এক্সাম্পলটো যদি ভালদৰে বুজি লোৱা তেতিয়া বেছিকৈ ক্লিয়াৰ হ'ব ওকে কি দিয়া আছে water boils at 100 degree Celsius at normal atmospheric pressure then reason দিয়া আছে boiling point of water depends on the atmospheric pressure ওকে মই কৈছো যে এছাৰচনৰ বিষয়ে এই ৰিজনে সবিশেষ হ'ব আমি গম পাওঁ যে পানীৰ উত্তাপৰ মাত্ৰা কিমান হয় সেই কথাটোকে ইয়াতে কোৱা হৈছে প্ৰথম ষ্টেটমেণ্টটো দিয়া হৈছে এছাৰচনত দিয়া হৈছে ৱাটাৰ বইলছ এট পানী কিমান ডিগ্ৰী চেলচিয়াছত এই উতলে আচলতে সেই কথা ইয়াতে ব্যক্ত কৰা হৈছে 100 ডিগ্ৰী চেলচিয়াছ এট নৰ্মেল এটমছফেৰিক প্ৰেছাৰ দেন আকৌ দিছে ৰিজনত এই এছাৰচনৰ বিষয়ে সবিশেষ অলপমান এক্সপ্লেইন কৰা হয় মানে ৰিজনটো আন কোনো বেলেগ নহয় এইটো বুজি লোৱা তোমালোকে ভালদৰে বুজি লোৱা ৰিজনটো আন কোনো বেলেগ নহয় এছাৰচনৰ বিষয়ে এই সবিশেষ গম পায় মই আজি বজাৰলৈ গৈছিলোঁ ধৰিলা ৰিজনত থাকিলে বজাৰত গৈ আজি মই মাছ কিনিলোঁ বজাৰত গৈ আজি মই কাপোৰ কিনিলোঁ সেই বজাৰত যোৱা সেইটো হ'ব এছাৰচন ৰিজনটো হৈছে সেই এছাৰচনৰ বিষয়ে সবিশেষ কোৱাটো ক্লিয়াৰ হৈছে আশা কৰিছোঁ ক্লিয়াৰ হৈছে বইলিং পইণ্ট অফ ৱাটাৰ ডিপেণ্ডছ অন দ্য এটমছফেৰিক ডেফিনেটলি এটমছফেৰিক প্ৰেছাৰটো মেটাৰ কৰে হয় নাই তো ইয়াত অপশ্যনছ কি দিছে মই চাই লওঁ both A and R is true R true এনেকৈ থাকিব হা অপশ্যন কিটা এনেকৈ থাকিব যে A আৰু R এছাৰচনো কাৰেক্ট হয় আৰু কাৰেক্ট হয় কাৰণ এছাৰচনটো হৈছে এটা ষ্টেটমেণ্ট ইট মে বি ট্ৰু ইট মে নট বি ট্ৰু সঁচাও হ'ব পাৰে বা মিছাও অথবা মিছাও হ'ব পাৰে আৰু ট্ৰু এণ্ড R ইজ দ্য কাৰেক্ট এক্সপ্লেনেশ্যন অফ A এনেকৈ আহিব দেই কনফিউজন হ'ব নালাগে ওকে কনফিউজ হ'ব নালাগে আৰটোৱে যি কৈছে এছাৰচনৰ সন্দৰ্ভত যিয়ে কৈছে সেইখিনি সম্পূৰ্ণ শুদ্ধ যে ভালদৰে এই সবিশেষ বৰ্ণনা কৈছে সেইটো সুধিব যে আৰে ভালদৰে সবিশেষ বৰ্ণনা কৰিব পৰা নাই সেই অপশ্যনটোও থাকিব যে মই আজি বজাৰলৈ গৈছিলোঁ ছেকেণ্ডটো যদি কৈছে যে তাৰপিছত মই গুৱাহাটীলৈ গ'লোঁ হয়নে সেইটো বস্তু সবিশেষ কিন্তু ৰিজনে সেই কথাটো কোৱা নাই যদি তাত থাকিব মই আজি বজাৰলৈ গ'লোঁ এছাৰচনটো তাৰপিছত ৰিজনত ধৰিলে আছে বজাৰলৈ গৈ মই মাছ কিনিলোঁ তেতিয়া সেই বজাৰ যোৱাটো কাৰেক্ট হ'ব এছাৰচনটো কাৰেক্ট হ'ব ৰিজনটো কাৰেক্ট হ'ব কিন্তু ৰিজনত যদি আছে মই তাৰপিছত গুৱাহাটীলৈ গ'লোঁ সেই দুটা কাৰেক্ট নহয় কিন্তু এছাৰচন এটো কাৰেক্ট হ'ব মই বজাৰলৈ যোৱাটো কাৰেক্ট হ'ব কিন্তু বজাৰৰ পিছত গুৱাহাটীলৈ গ'লোতো সেইটো কাৰেক্ট নহ'ব মানে ৰিজনটোত এছাৰচনৰ বিষয়ে এই সবিশেষ ক'ব পৰা নাই যদি তাত এনেকৈ থাকে মই এক্সাম্পল এটা দিছোঁ হা মই বজাৰলৈ গ'লোঁ হয়নে এইটো ধৰি লওক এছাৰচন তাৰপিছত ৰিজন দিয়া আছে ধৰি লওক মই মাছ কিনিলোঁ তেতিয়া ষ্টেটমেণ্ট এইটো এ ষ্টেটমেণ্টটো হ'ব কাৰেক্ট দিছ ইজ ট্ৰু আৰু আৰ ইজ দ্য ট্ৰু এক্সপ্লেনেশ্যন অফ এ তেতিয়া এইটো হ'ব এই আৰ ইজ দ্য ট্ৰু এক্সপ্লেনেশ্যন এইটো যে এই অপশ্যনটো হ'ব কিন্তু ইয়াত মই মাছ কিনি যোৱাৰ পৰিৱৰ্তে যদি থাকিলে মই গুৱাহাটীলৈ গ'লোঁ সেইটো বহুত এ ইজ ট্ৰু হ'ব কিন্তু ইয়াৰ কি হয় আৰ ইজ নট দ্য কাৰেক্ট এক্সপ্লেনেশ্যন অফ এ ক্লিয়াৰ হৈছেনে এতিয়া তেনেকুৱা এনেধৰণৰ ইজিকৈ বুজি ল'ব লাগিব বুজি পাইছেনে এনেধৰণে সহজভাৱে বুজি ল'ব লাগিব আশা কৰিছোঁ এইখিনি ক্লিয়াৰ হৈছে অল ৰাইট অ'কে দেন কি আছে হোৱাট ইউ আৰ সেইং মেম অ'কে হোৱাট ইউ আৰ সেইং মই কি কৈছোঁ বুজি পাইছে চাগে এছাৰচন ৰিজনৰ কথা আমি বুজি পাইছোঁ প্ৰথমৰ পৰা ভিডিঅ'টি চাব লাগিব হয়নে অ'কে
All right. Then both A and R is true and R is the correct explanation of A. B it আছে both A and R are true যে A ও correct হয় assertion ও correct হয় মানে হে শুদ্ধ হয় আৰু R টো সত্য হয় but R is not the correct explanation of A কিন্তু এই reason টো সম্পূৰ্ণ ইয়াক শুদ্ধভাৱে বৰ্ণনা সবিশেষভাৱে assertionৰ কথাটো reason এ বৰ্ণনা কৰিব পৰা নাই তাৰ পিছত number C টো আছে কি আছে number C আছে A is true but R is false যে assertion টো সত্য কিন্তু reason টো হৈছে false okay I don't understand your language what you are saying I don't understand your language okay why you don't understand my language actually I'm speaking in Assamese it's our okay we can't understand your language it's our own regional language Assamese is our regional language we are from Assam আৰু হেবাবে মই অসমীয়াত কৈছো বিশেষকৈ এক্সকুলৰ প্লেট মই অসমীয়া ছাত্ৰ ছাত্ৰীক প্ৰাধান্য কৰি ইয়াতে দিয়া হৈছে okay right now we are talking about assertion and reason how there are some kind of tricks okay that we should use while solving this assertion and reason kind of questions I hope right now you have understood all right then এতিয়া A is false but R is true A টো হৈছে ভুল কিন্তু reason টো হৈছে correct reason টো হৈছে মানে সত্য এতিয়া ইয়াৰ answer টো কোনটো হ'ব জানেনে A টো দুইটাও A টো হ'ব okay A টো both A and R are true and R is the correct explanation of A যে হসাকে এ মানে পানীৰ উত্তাপৰ মাত্ৰাৰ কথা reason এ ধুনিয়াকে বুজাই দিছে নহয় জানো reason ধুনিয়াকে বুজাই দিছে all right then next how to answer check if আৰু এতিয়া কি দৰে এই assertion and reasonৰ questions বিলাক আহিলে কি দৰে solve কৰিব সেই বিষয় মই সবিশেষ কৈ দিছো check if assertion is true or false আসলতে assertion and reason এই both A and R বুলি দিছো মই short formত এই দুইটা solve কৰাৰ মূল মন্ত্ৰটোৱে হৈছে ইয়াৰ মূল মন্ত্ৰ যদি আমি কবলৈ যাও tricks বুলি যদি কবলৈ যাও তেনে হলে আমি চাব লাগিব যে এই assertion টো আসলতে assertion টো সত্য নে অসত্য assertion is right or wrong প্ৰথমে এটো চাই লব লাগিব কাৰণ কি হয় assertion টো সত্য হলে হে আমি তাৰ বেসিছত reason টো আমি কি কৰিব পাৰিম জাজ কৰিব পাৰিম বেস কৰি assertionৰ ওপৰতে কি হয় reason টো বেস কৰে কাৰণ কি হয় যে assertion টো যদি সত্য কথা থাকে তেতিয়া হে আমি গম পাম যে reason টো তেতিয়া হে চাব পাৰিম যে assertionৰ কথা কি হয় reason টো ভালদৰে ক'ব পাৰিছে ইয়াৰ সবিশেষ বৰ্ণনা কৰিব পাৰিছে তেতিয়া আমি ডিসাইড কৰিব পাৰিম যে R is the correct explanation of assertion or R is not the correct explanation of assertion I hope it's clear to you guys okay then check if reason is true or false reason to sabo lagibo true or false if both are true decide whether the reason correctly explains the assertion a reason aru assertion duitai sabo lagibo mul mantra to hoise assertion is right or wrong then ami reason to sabo lagibo reason is right or wrong okay whether reason is right or wrong or correct or incorrect তাৰ পিছত আমি ডিসাইড কৰিম if both are true আৰু যদি হসাকে assertion ও correct হয় reason টো হয় মানে correct হয় তাৰ পিছত আমি গম পাম যে আসলতে তাৰ পিছত আমি কি হয় সিদ্ধান্ত লব লাগিব যে reason এ আসলতে কি কৰিছে reason correctly explain the assertion or not reason এ আসলতে ইয়াৰ assertionৰ বিষয়ে সবিশেষ ক'ব পাৰিছে নে নাই তাৰ পিছত আমি ডিসাইড কৰিব পাৰিম all right ঠিক আছে আৰু statement questions কিছুমান এতিয়া আহিব statement questions কি থাকে statement মানেনো কি what are the statement questions আৰু মই কৈছিলো যে statementৰ কথা আজি কম প্ৰায় তোমালোকৰ পৰীক্ষাত দেখা যায় পৰীক্ষাত অহা দেখা যায় হয়নে মানে কি আৰু these questions have been continuously asked okay in your exams okay যে কি হৈছে প্ৰায় এই assertion reason আৰু statementor questions বিলাক আহা হৈছে তোমাকে ভয় কৰাৰ কোনো প্ৰয়োজন নাই কাৰণ এইখিনি যদি আজি ধুনিয়াকৈ বুজিলোৱা ন এতিয়া 9 10 ৰ পৰীক্ষাত কৰিব পৰাৰ লগতে কি কৰিব পাৰিবা জানে ভৱিষ্যতে তোমালোকে সেই কম্পিটিটিভ এক্সামত কি হয় উত্তীৰ্ণ হতে আসলে সঁচাকৈ সহায়ক হ'ব অল ৰাইট আশা কৰো ক্লিয়াৰ হৈছে ঠিক আছে এতিয়া চাও okay
You are given 2 or more statements and you have to decide which are true, false or how they are related. Common types 2 statement questions. You will get 2 statements and options like this. Statement 1, moi dutaman example disu yate. Statement 1, okay? Dutaman example dia goise je duta statement thakibo. Statement 1, the earth revolves around the sun. Definitely etu to correct hoy. Statement 2 ase the sun revolves around the earth. To ki hoy? হয় না এটো আমি গমে পাও যে পৃথিৱীখন সূৰ্যৰ চাৰিফালে ঘূৰে এটো কাৰেক্ট হয় স্টেটমেন্টটো আছে দা সান ৰিভৰ আগো সূৰ্য পৃথিৱীৰ চাৰিফালে ঘূৰে এটো ডেফিনেটলি ভুল হয় হয় না এতিয়া অপচনস কিটা চাও বোথ স্টেটমেন্টস 1 and 2 are true যে দুইটা স্টেটমেন্টে শুদ্ধ বুলি কৈছে অপচন বি আছে বোথ স্টেটমেন্টস I and 2 are false 1 and 2 are false যে তাৰ পিছত অপচন বি আছে যে দুইটা স্টেটমেন্টে ভুল অপচন সি আছে স্টেটমেন্ট 1 is true but statement 2 is false অপচন সি আছে যে statement 1 to ki hoy correct hoy but statement 2 is false kintu statement 2 to bhul hoy then statement d ase option d ase statement 1 is false je ek number statement to bhul hoy kintu statement 2 to ki hoy শুদ্ধ হয় এতিয়া আমি গম পাও ইয়াৰ কারেক্ট অপশন to কি হ'ব c কাৰণ আমি জানো a to correct হয় কিন্তু a to wrong হয় নহয় জানো statement 1 is true but statement 2 is false clear হৈছে এই দুটা ভালদৰে বুজি লব লাগিব কোনটো শুদ্ধ কোনটো ভুল I hope এখিনি ক্লিয়াৰ হৈছে ধুনিয়াকে I hope it is clear. Next, the assertion and reason question lo anisu moi. Okay, assertion and reason question lo anisu. Lancho wrote a letter to God. Tumalokor pathoputri antorbhukto dohom sene pathoputri antorbhukto eta ami question lo anisu. Thik ase? Lancho wrote a letter to God asking for money. Lancho ki korisile poisa khuji ki hoy bhagwanor pora hohai bisari oloman poisa khujisile bhagwanole chithi likhisile nohoy janu etu hoise assertion ami janu assertion 1 is correct hey mo question prothomote sai lobo lagibo whether assertion and reason is ki hoy correct or incorrect right prothomote ei bostu to sai lobo lagibo ei duitao correct hoy ase ne incorrect hoy ase Okay, the reason of ase he had deep faith that God helps people in trouble. Tar বিশ্বাস asile reason to dise etia moi question no reason e ki kobo assertion er bikhoye hobishek jonai reason e assertion er bikhoye reason e asale hobishek koi di hoine reason tut ki ase he had deep karon he had boli yat kar kotha koa hoise he boli yat kar kotha koa hoise lenchor kotha koa hoise hoine he had deep faith that God helps people in trouble tor hosake ek gobhir bishwas asil je bhagwanor proti gobhir bishwas asil je teo ki hoy bipodot ki hoy bhagwane bipodot ki kore সহায় কৰে হয়নে ভগৱানে মানুহক যেতিয়া মানুহবোৰ যেতিয়া বিপদত পৰে তেতিয়া সহায় কৰে এতিয়া আমি অপচন কিটা চাও যে এট কি আছে both a and r are true যে assertion reason দুইটাই শুদ্ধ and r is the correct explanation of a আৰু হসাকে reason টোৱে কি হয় assertion টোক ভালৰে সবিশেষ ইয়াৰ বিষয়ে বৰ্ণনা কৰিব পাৰিছে then option b আছে both a and r are true যে দুইটা কথা কৈছে যে দুইটাও শুদ্ধ হয় assertion টো শুদ্ধ হয় r টো শুদ্ধ হয় but r is not the correct explanation of a কিন্তু reason টো ভালদৰে হোৱা নাই ইয়াতে মানে assertion ৰ কথা reason এ ভালদৰে কব পৰা নাই বুলি কৈছে then option c আছে a is true যে assertion টো ঠিকে আছে শুদ্ধ হয় but r is false কিন্তু r টো নহয় reason টো শুদ্ধ নহয় then option d আছে a is false যে assertion টোৱে ভুল হয় হয়নে তাৰপিছত আছে but r is true কিন্তু reason টো সত্য কিন্তু আমি answer টো কি হয় গম পাও কোনটো হয় definitely আমি দুইটা জানো যে লেঞ্চৰ হসাকে কি কৈছিল ভগৱানলৈ কি হয় পইচা খুজি কি হয় চিঠি লিখিছিলে আৰু হসাকৈ ভগৱানৰ প্ৰতি গভীৰ বিশ্বাস থাকিলেহে ভগৱানলৈ চিঠি লিখিব পাৰিব গতিকে definitely reason এ কি হয় সেই ষ্টেটমেন্টটো কি কৰিছে জাস্টিফাই কৰিব পাৰিছে হয় assertion টো মানে কি হয় জাস্টিফাই কৰিব পাৰিছে নাই হেতু আমি দুইটা বস্তু চাব লাগিব হেবাবে কৈছো assertion টো পঢ়ি চাব লাগিব reason টো পঢ়ি চাব লাগিব যে assertion আৰু reason দুইটাও কাৰেক্ট হয় নহয় then we can decide that whether a option কিটাৰ পৰা আমি তাৰ পাছত শুদ্ধ উত্তৰটো উলিয়াব পাৰিম ক্লিয়াৰ হৈছে the answer definitely এটো কি হ'ব a both a and r are true and r is the correct explanation of a okay explanation this is why my explanation to লৈ আনিছো কি হয় and da hoy ha and the reason etu Lancho wrote a letter to God asking for money because he had deep faith that God helps people in trouble hence both the assertion and the reason are true and the reason correctly explains the assertion clear hoise moi hekhini kotha koisu definitely Lancho poisa khujisile aru Lancho ki hoy bhagwanole chithi likhisile poisa khuji aru bhagwanor proti gobhir bishwas thakile ha enekoi poisa khuji chithi likhiba paribo নহয় জানো definitely hebebe koise r is the correct explanation of a clear hoise I hope it clear hoise
আমি নেক্সট গৈছোঁ আৰু এটা এতিয়া ষ্টেটমেণ্টৰ কুৱেশ্যন এটা কৰোঁ ষ্টেটমেণ্ট কিদৰে কৰিব লাগে আমি সেইখিনি ইতিমধ্যে আলোচনা কৰিছোঁ নহয় জানো অ'কে ষ্টেটমেণ্ট 1 অচেবল এইটো কোনটো পাঠৰ পৰা দিছে বাৰু মনত পৰিছেনে হা কোনটো পাঠৰ পৰা দিছে প্ৰথমতে চাব লাগিব দেই পাঠটোৰ নাম মনত থাকিব লাগিব মিডনাইট ভিজিটৰৰ পৰা দিছে Midnight Visitor a party part is to question. Osable had an excellent presence of mind because he was a secret agent. Okay. He was a secret agent. Statement 2 hoy. He also had the ability to create instant replies. But he has the presence of mind is the ability to create instant replies or yate ki hobo situation. Okay. এহিলকে ক্লিয়াৰ হৈছে নে আটাইৰে ইনষ্টেন্ট ইয়াতে ৰিপ্লাই যোগেত ইয়াতে এটো বস্তু ৰিপ্লাইছৰ জগত ষ্টৰিজ অৰ সিচুৱেশন হ'ব হা এটো কাৰেক্ট কৰি লবা এটো ষ্টৰিজ হয় ওকে ওকে অল ৰাইট সো ইয়াতে দি আছে অসেবলে মিডনাইট ভিজিটৰ মিডনাইট আমি অসেবলৰ ক্যাৰেক্টাৰটো কি পাইছিলো হি ইজ দা মেইন প্ৰটাগনিষ্ট অফ দ্যাট পাৰ্টিকুলাৰ ষ্টৰি ৰাইট অসেবল দেখাত হি ইউজ টু বি দ্যাট ফ্যাট গাই ৰিমেম্বৰ যে কি হয় দেখাত কিয় সিক্ৰেট এজেন্টৰ নিচিনা নালাগে সিক্ৰেট এজেন্ট বিলাক একদম টিপ টপ হৈ থাকে ন অসেবল একদম হি ওয়াজ জাস্ট নৰ্মাল লুকিং গাই অল ৰাইট যে তেও এই কি হয় আৰু এটা যে ক্যাৰেক্টাৰ আছিলে তেও দেখি আসলে ভাবাই নাছিলে যে কি হয় অসেবল এজনে সিক্ৰেট এজেন্ট নেকি তেও ভাবি তেনুকা দেখি তেও লগাই নাছিলে মানে এটা সিক্ৰেট এজেন্ট বুলি কলে মানে যেতিয়া এটা মিশনত থাকে হসাকে মানে আমাৰ মনত কিছুমান বেলেগ ধৰণৰ কি হয় মানৱ পথত কিছুমান বেলেগে দৃশ্যাংশ মানে ভাহি উঠে নহয় জানো যে এনেকুৱা হ'ব কোট টাইপ পিন্ধি আহিব একদম সিৰিয়াস মত থাকিব বাট অসেবল ইউজ টু বি ভেৰি ফানি ৰাইট সো হেবাবে কোৱা গৈছে যে অসেবল হ্যাজ এন এক্সিলেন্ট প্ৰেজেন্স অফ মাইন্ড ডেফিনেটলি তেওঁৰ উপস্থিত বুদ্ধি আছিল হেবাবে তেওঁ সিক্ৰেট এজেন্ট Definitely উপস্থিত বুদ্ধি আছে তেওঁৰ হয় না Osable had an excellent presence of mind because he was a secret agent it was a statement 1 statement 2 হৈছে he also had the ability to create instant stories তেওঁৰ হসা কৈ কি হয় তৎক্ষণাত এটি কাহিনী তেওঁ হাজি উলিয়াব পাৰিছিলে প্ৰেজেন্স অফ মাইন্ড থকা মানুহে কিন্তু তৎক্ষণাত কাহিনী এটি হাজি উলিয়ায় কাৰণ সেই বেলকনিৰ ষ্টৰিটো তেওঁ বনাই কৈছিলে হয় না বেলকনি এটা আছে বুলি কৈছিলে তেওঁৰ কোঠাটোত কিন্তু আছিল জানো ৰাইট মনত পৰিছে নে Midnight Visitor part 2 কিন্তু মনত থাকিব লাগিব এটা আছে আমি অপচন কিটা চাই লও কি দিছে statement 1 is true and statement 2 is false যে statement 1 to correct বুলি কৈছে statement 2 কিন্তু ভুল then option B কি দিছে statement 1 is false statement 1 to ভুল বুলি কৈছে then statement 2 is true যে statement 2 to হে হেনু correct then number C option C আছে both statements 1 and 2 are true option C আছে যে হসাকে দুইটা স্টেটমেন্টে মানে হসা হয় then option D আছে both statements 1 and 2 are false যে statement 1 and 2 দুইটাও কি হয় ভুল হয় বুলি কৈছে কি হ'ব এই দুইটাও কারেক্ট হয় অপশন সি টু কারেক্ট হ'ব বুজি পাইছা নে অপশন সি টু কারেক্ট হ'ব অল ৰাইট নেক্সট আকৌ আহিছো assertion reason লৈ ইয়াৰ অপশন সি টু কারেক্ট হ'ব দে কাৰণ both statement 1 এ দুইটা অসেবলৰ এই বস্তুটো প্ৰেজেন্স অফ মাইন্ড আছে দেন এইটো থাৰ্ড টু কি হ'ব ডেফিনেটলি তেওঁৰ সেই প্ৰেজেন্স অফ মাইন্ড থাকা কাৰণে কি হয় তেওঁ হঠাৎখনা এটি কাহিনী হাজি উলিয়াব পাৰে সেই কাহিনীৰ বাবে তেওঁলোকে বাছিছিলে এ শ্ৰেয়াছে দিছে এ নো ইয়াতে কি হ'ব সি অপশন সি টু কারেক্ট হয় both statement 1 and 2 are true এতিয়া এইটো ভালদৰে চাই লোৱা এটো ভালদৰে চাই লয় এই এনসাৰ বিলাক দিলে ভাল লাগে ৰে তোমালোকে এনেকে ধুনিয়াকে কি হয় ইন্টাৰেক্ট কৰি থাকিবা ঠিক আছে ইন্টাৰেক্ট কৰি থাকিবা অল ৰাইট assertion 8 চাইছো আকৌ কি আছে the title a question of trust is suitable for the story a question of trust is suitable for the story যে যি শিৰোনাম আছে কাহিনীটোৰ যি শিৰোনাম আছে হি হসাকৈ কি হয় মানে কি হয় খাপ খোৱা বুলি কৈছে খাপ খোৱাৰ কথা কোৱা গৈছে ইয়াতে খাপ খোৱা বুলি কয় যে খাপ খাইছে then reason to ইয়াত দিছে Horace trusted the wrong person which ultimately led to his downfall তেওঁ হসাকে ভুল মানুহক বিশ্বাস কৰিলে যাৰ বাবে তেওঁ হে পতনৰ কাৰণ তেওঁ যাক বিশ্বাস কৰিব লাগিছিল তেওঁ তাক বিশ্বাস নকৰিলে মানে বেলেগ মানুহক বিশ্বাস কৰাটোৱে তেওঁৰ
আসলতে পতনৰ কাৰণ এতিয়া আমি চাও অপচন কিটা কি দিছে বোথ ইয়াৰ এটু কৰাৰ আগতে মই কৈছোৱে যে ডেফিনেটলি গুটেখিনি তোমালোকৰ পাঠ্যপুথিৰ ভিত্তিতে দিয়া হৈছে এছাৰশন ৰিজনৰ কোৱেশ্চন এইবিলাক চোৱা এইবোৰ মই কিন্তু বেলেগৰ পৰা দিয়া নাই তোমালোকৰ পৰীক্ষাত ইতিমধ্যে সোধা গৈছে তাৰে কোৱেশ্চন পেপাৰৰ পৰা উঠাই দিছো যাতে তোমালোকৰ ক্লিয়াৰ হয় এছাৰশন ৰিজন এণ্ড কনসেপ্টটো ঠিক আছে এতিয়া কোৱেশ্চন অফ ট্ৰাষ্টটোত কি আছিল কাহিনীটো আসলে জানিব লাগিব তেওঁ এগৰাকী কি হয় তেওঁ চুৰ কৰিবলৈ গৈছিলে বছকৰ মূৰত এটা চুৰ কৰে হয়নে আৰু কিতাপৰ প্ৰতি বহুত যাতে চখ আছিল যাতে কি হয় ভাল কিতাপ কিছুমান কিনিব পাৰে তেওঁ কিতাপৰ প্ৰতি চখ আছিল নহয় জানো তেওঁ এনেকুৱা এজন চুৰ তাৰছত তেওঁ এখন বহুত দিনৰ পৰা এখন ঘৰত চাই আছিল মানুহখিনি গৃহস্থ নাছিলে গৃহস্থ নথকা দেখি সেই সুযোগটো লৈ তেওঁ কি কৰিছিল এখন ঘৰত প্ৰৱেশ কৰিলে তাতে এগৰাকী কি হয় মহিলা তেওঁ দেখা পালে কিন্তু মহিলা গৰাকীয়ে তাৰে কি হয় ইয়াতে তেওঁ থাকু বুলি পেলে কৈছিল কিন্তু আসলে সেই মহিলা গৰাকীক তেওঁ বিশ্বাস কৰিলে কিন্তু মহিলা গৰাকীও আসলে সেই ঘৰটো চুৰ কৰিবলৈ সোমাইছিল এই ষ্টৰীটো আছিল মনত আছে নে Okay, yeah, option bilak sai lo. Both A and R are true and R is the correct explanation of A. Ki koise je A2 correct hoy, R2 correct hoy aru R er reason to asolte assertion kotha hobikhesh korbole jonabole hokkam hoise. Option B ase both A and R are true but R is not the correct explanation of A. A aru R assertion reason duitai শুদ্ধ হয় কিন্তু R এ ভালদৰে assertion এৰ বিষয় সবিশেষ কব পৰা নাই অপচন সি আছে A is true but R is false যে assertion to correct হয় কিন্তু reason to false হয় then option D আছে A is false but R is true হয়নে যে A to কি হয় ভুল হয় কিন্তু R to হৈছে correct কি হ'ব both A and R are true and R is the correct explanation of A option A option হ'ব A মই কইলবে ইতিমধ্যে ষ্টৰীটো কোৱেশ্চন অফ ট্ৰাষ্ট তো হসা কই তে বিশ্বাসৰ বাবেটো হৈছিল গুটেখিনি কাণ্ড নহয় জানো ইয়েস এ বুলি পেলে কৈছে শ্ৰেয়সে কৈছে ভেৰি গুড All right, my explanation to this. So the title of question of trust is perfectly suitable. Hosakoi suitable hoise. Hero naam to hosakoi kahintur logot khap khaise ba mili goise. Suitable because the whole story revolves around trust and betrayal. Okay? Gute kahini tu asole ki hoy he obishwashor majot gute bishwash aru bishwashghatokota ei duitar majote asole ki hoy hangur khai kahini tu asole ogrohor hoisile harassed them by who usually robs only the rich. Okay? Te asole dhoni manuhor ghor he sur koribole jay dokaiti koribole jay trust a woman ওকে এগৰাকী ভুল ব্যক্তিত্ব ভুল মহিলা এগৰাকী আসলে তেওঁ বিশ্বাস কৰি আসলে ভুল কৰি দিলে সেই মহিলা গৰাকী প্ৰিটেন্ড কৰিছিল আসলে এক্টিং কৰিছিল who pretends to be the owner of the house and gets deceived his misplaced trust ultimately leads to his downfall তেওঁ সেই যে বিশ্বাস কৰিলে ভুল মানুহক যে বিশ্বাস কৰিলে আৰু সেই কথা যে পটিয়ন গল তেওঁ সেই বস্তুটো আসলে তেওঁৰ পতনৰ কাৰণ হল এৰেষ্ট হল ন তেওঁ which clearly explains why the title is appropriate okay clear hoise next ami saisu aru kisuman assertion reason question ase Amanda is accused of being moody then reason ase she does not answer back but escapes into her imagination instead Amanda poem tur pra dia hoise both A and R are true and R is the correct explanation of A B ase both A and R are true but R is not the correct explanation of A he tar babe tumaloke Amanda poem to bhaldore bujibo lagibo Amanda poem to nu ki asile egoraki swali kotha koa hisile teo nijor dunia ekhon duniak mane ki hoy nijor ekhon ki hoy kalponik ek jogotot create kori loi jottai hukhi hobo pare ebla burden feel nokore edu kam nokora kiyo boli ghorat mane thik amar bhashat ki go ketketa thoka nisena pai no endam koi thake ma hote hoy ne gotike he story tu agote monor manokota ani lobo lagibo Okay, both A and R are true, but R is not the correct explanation of A. The assertion reason duita correct hoy, kintu R er reason e bhalke assertion to justify koribo para nai. Then number C ase A is true, assertion to correct, but R is false. R to hoise bhul. A is false, but R is true. A to ki hoy bhul, kintu reason to hoise correct. Your answer to ki hoy janane A. Both A and R are true, and R is the correct explanation of A. At ki asile Amanda is accused of being moody tak asole sobe ki hoy jetia ta asole khub besi burden feel kore jeta tak etu kore homework kyo korna etu kyo korna khub besi burden feel kore aru he bostu tu jetia ta frustrated hoy jay he frustrated mood tuk tak sobe ki hoy moody boli akhya dibole khoje kintu tai actually moody no hoy she does not answer back but escapes into her imagination instead kintu tai asole ki hoy tar uttor nidiye protyuttor nidiye kintu ki hoy instead tai ekhon kalponik jogot mane nijor bhabe create kori loi jotai mermaid hoy thakibo pare dunia koi thakibo pare nijor ekhon kalponik jogotot hukhi hoy thakibo pare jotai burden feel nokore mane buji paisa ne
definitely বুজি পাইছাই both A and R are true and R is the correct explanation of A option A to হৈছে correct explanation to কি হয় সোয়া Amanda is accused of being moody because she does not respond to her parents scolding যেতিয়া মাক দেউতাকে এনি টাইম গালি থাকে হোমৱৰ্ক কিয় কৰা নাই এটো কিয় কৰা নাই তাই মানে প্ৰত্যুত্তৰ নিদিছিলে instead তাই কি কৰিছিলে she escapes into her world of imagination তাই কি কৰিছিলে নিজৰ কাল্পনিক জগতলৈ হে প্ৰত্যুত্তৰ নিদিয়াকে কাল্পনিক জগতখনত মানে তাই ভ্ৰমি ফুৰিবলৈ বেছিকৈ ভাল পাইছিলে so both the assertion and reason are true assertion reason দুইটা correct হয় and the reason correctly explains the assertion আৰু reason to হসাকৈ কি হয় যে reason এ assertion ৰ বিষয় সবিশেষ ক'বলৈ সক্ষম হৈছে justify কৰিব পাৰিছে মানে 12 to sound statement or question আছে the tiger walks quietly on its soft paws এটো কৈ কৰ পৰা আহিছে বাৰু tiger in the zoo ইয়াৰ পৰা আহিছে পাতটোৰ পৰা আহিছে এই পাতটো ডাইৰেক্ট স্ট্ৰাইক কৰিব লাগিব এই tiger in the zoo আছে হয়নে দিয়াই গৈছে statement one আছে the tiger walks quietly on its soft paws কোমল হাতৰাবোৰ খুব কোমল মানে বাঘটি খুব লাহে লাহে কি হয় অহা যোৱা কৰে সেই কথা ব্যক্ত কৰা হৈছে statement 2 আছে the poet describes the tiger as being content and happy in the zoo poete কি হয় কবিয়ে আসলতে describe কৰিছে বিৱৰণ দিছে যে আসলতে সেই কি হয় বাঘটো সেই বাঘে আসলতে পিঞ্জৰাৰ ভিতৰত থাকি খুব বেছি হ্যাপি সুখী পিঞ্জৰাৰ ভিতৰত থাকি বাঘটো তাতে সুখী বুলি কৈছে কিন্তু কাৰেক্ট হয় জানো কিন্তু এক নম্বৰটো কিন্তু কাৰেক্ট লাগিছে নহয় জানো ওকে অপচন কিটা চাই ল এ টু কি আছে statement 1 is true and statement 2 is false statement 1 to correct হয় statement 2 to কিন্তু ভুল হয় statement 1 is false and statement 2 is true statement 1 to কি হয় statement 1 to ভুল বুলি কৈছে কিন্তু statement 2 to কি কৈছে শুদ্ধ বুলি কৈছে আকৌ কৈছে অপচন সি কৈছে both statements 1 and 2 are true যে 1 আৰু 2 দুইটা স্টেটমেন্টে কারেক্ট হয় বুলি কৈছে অপশন ডি আছে both statements 1 and 2 are false যে statement 1 and 2 দুইটাও ভুল বুলি কৈছে কি হ'ব definitely statement 1 is true মই জানো এটো এ হ'ব এটো সফট পজ definitely কি হয় এটো হাতৰা কোমল হাতৰা কেটাৰ টাইগাৰ এটা খুব গহীন মানে বাঘ এটা খুব গহীন ভাবে খুসকাৰে লাহে লাহে খুসকাৰে হেতুটো হসা কিন্তু statement 2 টো নহয় বাঘ এটা পিঞ্জৰাবদ্ধ হৈ থাকি বাঘে ভাল পাই জানো বনৰ হে বনৰীয়া বাঘটোৱে যিমান ফুৰ্তি থাকিব পাৰিব পিঞ্জৰাবদ্ধ হৈ বাঘে কেতিয়াও ভাল নাপায় গতিকে statement 2 টো definitely মিছা হয় হেববে এটোৱে কাৰেক্ট হ'ব statement 1 is true but statement 2 is false কৈছে কোৱা হৈছে না statement 1 is true and statement 2 is false explanation in the poem A Tiger in the Zoo by Leslie Norris the tiger walks quietly on his soft paws that is true but he is not content or happy though he is walking quietly on his soft paws it doesn't define that he is happy inside the cage okay বুজি পাইছা হেবাবে কৈছে but he is not content or happy in the zoo he is angry and frustrated because somehow he is trapped isn't it যে পিঞ্জৰাবদ্ধ হৈ থকা বাঘ এটা কেতিয়াও সুখী হ'ব নোৱাৰে ক্লিয়াৰ হৈছে সো statement 2 is false statement 2 টো ভুল হয় ওকে এই দৰে আসলে তোমালকে স্টেটমেন্ট আৰু assertion reasoner questions বিলাক এই দৰে কৰিবা মই এটি সমু আভাস আসলে লৈ আনিছো যাতে ইয়াৰ যোগেৰে তোমালোকৰ থুলমুলকৈ হলেও এটি আভাস পোৱাৰ লগতে কি হয় কনসেপ্টটো ক্লিয়াৰ হয় assertion reason questions বিলাক কি দৰে কৰিব লাগিব ইয়াৰ প্ৰথমতে কি দৰে চাব লাগিব কি দৰে স্টাৰ্ট কৰিব লাগিব assertion reason দুইটাও এটা কথা কিন্তু মনত ৰাখিবা assertion reasoner statementor questions বোৰ কৰাৰ আগতে এই দুইটা তোমালকে খুব ভালদৰে পঢ়ি যাবা ভালদৰে পঢ়াৰ পিছতহে গম পাবা কোনটো শুদ্ধ কোনটো ভুল প্ৰথম কামটো হৈছে একদম মাইনিউটলি ইন ডিটেইলত দুইটা বস্তু বাৰে বাৰে এবাৰ যদি বুজি নোপোৱা বাৰে বাৰে পঢ়ি যাবা হেতু হৈছে ফাৰ্স্ট ট্ৰিক বুজি পাইছানে হেতুৱে হৈছে assertion reasoner প্ৰশ্নবোৰ সলভ কৰাৰ আসলে ফাৰ্স্ট ট্ৰিক ওকে আই হোপ এখিনলৈকে তোমালোকৰ ক্লিয়াৰ হৈছে আজিৰ ভিডিওটো লাভৱান্বিত হৈছে বুলি তোমালোকে ইয়াৰ পৰা লাভৱান্বিত হবা বুলি মই আশা কৰিছো ঠিক আছে পৰৱৰ্তী সময়ত আমি এনেকুৱা আৰু কিছুমান ট্ৰিক্স ৰিলেটেড টপিকস ৰিলেটেড কনসেপ্ট তোমালোকৰ সন্মুখলৈ লৈ আহিম তেতিয়ালৈকে নিজৰ স্বাস্থ্যৰ যত্ন লবা আজিৰ ক্লাছটো মই ইমানতে অন্ত পেলাইছো ধন্যবাদ